দিলে বিহুৰ জাননী শুনিলে ঐ ঢোলৰ মাত বিহু বিহু লাগে গাত শুনিলে ঐ পেপাৰ মাত চেতনা নাথাকে গাত নাচনি ঐ শুনানে তুলি খেতে কিলে মিঠা মাত নাচনি ঐ লাগেনে বিহু বিহু তোমাৰে বিহু বিহু তোমাৰে গাত ধুনু ধুনু কই ধুনিয়া কেঁচা তামোল পনীয়া কেঁচা তামোল পনীয়া লাহে লাহে নাচি যাবা দেহা হ'ব ধুনীয়া বিহুতীয়া দলত ধুনু ধুনু কই ধুনীয়া বিহুতী সাদৰত ধুনু ধুনু কই ধুনীয়া বিহুতী অসমত ধুনু কৈ ধুনীয়া কেঁচা তামোল পনীয়া কেঁচা তামোল পনীয়া লাহে লাহে নাচি যাবা দেহা হ'ব ধুনীয়া লাহে লাহে নাচি যাবা দেহা হ'ব ধুনীয়া সংস্কৃতিৰ ধাৰক আৰু বাহক ভৱিষ্যত প্ৰজন্মৰ কাৰণে বিহু সংস্কৃতিৰ যাৰ ওপৰত নিৰ্ভৰ কৰিছে সেইসকল প্ৰশিক্ষাৰ্থীলৈ আমি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। এতিয়া আমি যিসকলে এই বিহু বাকৰিত আপোনালোকে অনুষ্ঠান পৰিৱেশন কৰিলে আমি খন্তেক সময় আপোনালোকক জিৰণি দিম। ইয়াৰ পিছত ডাঙৰ গ্ৰুপটোক আহিব, আমি ডাঙৰ গ্ৰুপটোক আমন্ত্ৰণ জনাইছোঁ। তাৰ পিছৰ পৰাই আমাৰ প্ৰতিযোগিতাৰ শিতানলৈ আমি অগ্ৰসৰ হ'ম। লাহৰি